नमस्कार बंधुসকল आমৰ চেনেললৈ স্বাগতম জনাইছো আজি ভিডিওত আপোনালোকে দেখা পাব যে আমি এজন পেশেন্টক গুৱাহাটীৰ পৰা আহিছে জনে আমি কেনেকৈ তেখেতৰ স্লিপ ডিস্কৰ প্ৰবলেম আছিল আমি 3 দিনত তেখেতক কেনেকৈ হেল্প কৰিলো তেখেতৰ লোৱাৰ ব্যাক পেইন ডিউ টু স্লিপ ডিস্ক আছিল তো আমি কেনেকৈ হেল্প কৰিলো এই ভিডিওত আপোনালোকে দেখা পাব আহক পেশেন্টৰ আমি স্বাগতম জনাইছো নমস্কাৰ আপনার नाम কি হয় অজিত শইকীয়া হয় আপনার কি অসুবিধা আছিল কব পাৰিবনে আপনি আৰু 3 দিন ট্ৰিটমেন্ট কৰাৰ পিছত কেনেকুৱা আপনি আৰাম পাইছে মোৰ গুৱাহাটীত মই 3 মাহ 1.5 মাহ টোটাল 1.5 মাহ ট্ৰিটমেন্ট কৰিলো ফিজিঅথেৰাপি কৰিছিলো কিন্তু তাৰ একো অলপ সৰব কমিলে কিন্তু একেবাৰে আৰোগ্য নহল ক্ৰমান্বয়ে বিষ বেছি হৈ আহিলে তাৰ পিছত এয়া আৰোগ্য ফিজিঅথেৰাপি নাম শুনিলো মই একচুয়ালি হেৰিয়াত পালো আপনার ইউটিউবত পাই সেই হিসাবে আহি ইয়াত আপোনালোকৰ ইয়াত পালো পাই 3 দিনত মই বহুতখিনি মানে সম্পূৰ্ণ উপশম হৈছো বিষৰ পৰা মই পৰিত্ৰাণ পাইছো হয় তো বিষ কেনেকুৱা ধৰণৰ আছে বিষ ধৰক মোৰ একেৰাহে ধৰিয়ে থাকে বিষটো বেগ দিছ ইয়াত ডিস্লিপ বুলি কৈছে ডক্টৰৰ মতে ইয়াত মানে ধৰক এটা বিষটো একেৰাহে ধৰি থাকে কিন্তু এই 3 দিন কৰাৰ পৰা প্ৰথম দিনাখনে মই সম্পূৰ্ণ আৰোগ্য পাইছো আৰু সেকেন্ড দিনৰ পৰা এতিয়া আজি 2 দিন 3 দিন হল 3 দিন পুৰা সম্পূৰ্ণ ভাল পাইছো হয় আপনি এতিয়া মানে কেনেকুৱা ধৰণৰ কাম কৰে কেনেকুৱা মই ব্যৱসায় নহয় মই একচুয়ালি গাড়ী চলাও মই লং জাৰ্নি গাড়ী হয় আমাৰ মই এম্বুলেন্স চলাও ধৰক বাহিৰতো যাব লাগে বিহাৰ ৰাজস্থান এনেকৈ বাহিৰত যাব লাগে অৰুণাচল মেঘালয় এনেকুৱা জায়গাত যাব লাগে গাড়ী চলাই একচুয়ালি হৈছে বুলি ভাবো নে কি নে নাজানো আৰু কিন্তু বৰ্তমান এতিয়া এই আপোনালোকৰ ট্ৰিটমেন্ট কৰা বহুত ভাল পাইছো মই ঠিক আছে আপনার জনেকে লং ডিসটেন্স আপনি গাড়ি চলায় এই গাড়ি চলোৱাৰ কাৰণে মানে কি আপনার সিটিং টু বেছি হৈ যায় আৰু একেৰাহে যদি আমি বহি থাকো তেতিয়া আপনার কি হয় আমাৰ প্ৰেসাৰ পৰে গৈ এটো স্লিপ ডিস্ক হয় তো এটো কাৰণে আপনার যিখিনি আমি ইয়াত ট্ৰিটমেন্ট চিকিৎসা কৰিলো আপনার জনেকে আমি তেখেতক বোন এলাইনমেন্ট মোবিলাইজেশন ম্যানিপুলেশন কৰিলো স্পাইনৰ তাৰ পিছত আমি তেখেতক কিছুমান ডিস্ক ডিকম্প্ৰেশন এক্সাৰসাইজ দিছো লগতে আপোনাৰ কিছুমান স্ট্ৰেংথেনিং এক্সাৰসাইজ লোৱাৰ ব্যাক স্ট্ৰেংথেনিং এক্সাৰসাইজ দিছো যতে এই আপনি ভৱিষ্যত যেতিয়া কাম কৰিবতো লাগিবই কাম যেতিয়া কৰিব তেতিয়া আপোনাৰ স্ট্ৰেংথ লাগিব মাসকুলাৰ স্ট্ৰেংথ লাগে যেনেকৈ একেৰাহে আপনি বহি থাকে তেতিয়া যদি আমাৰ মাসল উইক হৈ যায় তেতিয়া এই উইকনেস কাৰণেহে আমাৰ প্ৰেসাৰটো বেছি আহি যায় যদি আপোনাৰ মাসকুলাৰ স্ট্ৰেংথ থাকে লগতে যিখিনি ডিস্ক আপোনাৰ ওলাই গৈছে এটো কাৰণে আমি এক্সাৰসাইজ প্ৰগ্ৰাম যে দিছো এটো আপুনি কৰি থাকিব আৰু যদি কিবা ভৱিষ্যত আৰু প্ৰবলেম পায় তেতিয়া আপুনি জনাব ঠিক আছে উখল হ'ব আকৌ এবাৰ লওক এৰিব ৰিলেক্স কৰিব আকৌ ৰিলেক্স আকৌ ৰিলেক্স দিলাৰিব দিলা উখালক ৰিলেক্স কৰক দিলাৰিব ৰিলেক্স ৰিলেক্স কৰিব আকৌ ৰিলেক্স আকৌ দিলাৰিব দিলাৰিব উখলক এৰ
খোলো ভিডিও ডিলাই র Hello. Relax. Delay. Relax. Delay. Got delay. Yes. মই ভিডিঅ'টো সামৰিছোঁ নমস্কাৰ এণ্ড ধন্যবাদ নমস্কাৰ